নমস্কাৰ মই মৌচুমীয়ে মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই আপোনালোকৰ বাবে ভেদাইলতা আৰু মাগুৰ মাছৰ এটি ৰেচিপি লৈ আহিছো। আহকচোন চাওঁ কিদৰে বনাব পাৰি। এয়া মই ভেদাইলতা মিহিকৈ পিচি লৈছো আৰু এয়া মাছ সৰুকৈ কাটিও লৈছো আৰু এয়া দুটা এনেকৈ থৈছো আৰু এয়া আলু বইল কৰি পিটিকা কৰি লৈছো, নিমখ হালধি আৰু এয়া মিঠাতেল। এফালে এয়া পিঁয়াজ সৰুকৈ কাটি লৈছো আৰু এয়া দুটা কেঁচা জলকীয়া লৈছো, এয়া দুটা তেজপাত লৈছো, পাঁচফোৰণ, জিৰা পাউডাৰ আৰু এয়া মিৰ্চি পাউডাৰ আৰু আদা নহৰু থেতেলিয়াই লৈছো অকণমান। আহক এতিয়া আমি এইখিনি বনাই লওঁ। এয়া এখন কেৰাহী গৰম কৰি ৰাখিছো আৰু এতিয়া মিঠাতেল মই দি দিছো। তেলখিনি গৰম হৈ গ'ল, এতিয়া মই মাছখিনি ফ্ৰাই কৰি ল'ম। এয়া মোৰ মাছখিনি ভজা হৈ গৈছে, এখন প্লেটত মই উলিয়াই ল'ম। বাকি মাছকেইডোখৰো মই ফ্ৰাই কৰি ল'ম এতিয়া। এয়া মোৰ কেৰাহীত মাছ ফ্ৰাই কৰা তেল আছেই আৰু মই পাঁচফোৰণকেইটা দি লৈছো, তেজপাতো দি দিছো। এতিয়া পিঁয়াজ দি দিম। এতিয়া মই নহৰু আদাৰ পেষ্টখিনি দি দিছো। নহৰু আদাৰ কেঁচা গোন্ধটো যোৱালৈকে আমি ভাজি থাকিব লাগিব। এতিয়া মই জিৰা পাউডাৰখিনিও দি দিম। লাল মিৰ্চো অকণমান দি দিছো। ভালকৈ লৰাই ল'ম। এয়া মোৰ পিঁয়াজখিনি ৰঙচুৱা হৈ গ'ল, এতিয়া মই ভেদাইলতাখিনি দি দিছো। এয়া হালধি পাউডাৰ দিছো। ভালকৈ লৰাই লৈছো মই। এতিয়া দুটা কেঁচা জলকীয়া দিছো, কেঁচা জলকীয়া দিলে গোন্ধটো ভাল হয়। এতিয়া বইল কৰা আলুখিনি দি ল'লো মই। এয়া মোৰ 5 মিনিটমান ভজা হৈ গৈছে, এতিয়া মই ইয়াত গৰম পানী দিম।
এতিয়া মই জোখ অনুসৰি নিমখ দি দিছোঁ। পানীখিনি যিহেতু গৰম আছিলে উতল আহিলে এতিয়া মই মাছখিনি দি দিম। এয়া মই 5-6 মিনিটৰ কাৰণে অকণমান ঢাকি দিছোঁ। ভালদৰে উতলিব লাগিব এতিয়া। এয়া মোৰ 6 মিনিট হৈ গ'ল। এতিয়া মই চাই লওঁ জোলটো কিমান গ্ৰেভি হৈছে। হৈ গ'ল মোৰ নমাব পৰা। এয়া মাগুৰ মাছ আৰু ভেদাইলতাৰ জোল মোক খাব পৰা হৈ গ'ল। আপোনালোকেও এনেদৰে বনাই খাই চাবচোন, বহুত টেষ্টি হয়। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু যিসকল নতুনকৈ আহিছে মোৰ ভিডিঅ'ত ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।